আন্দোলন অবৈধ আৰু অসংবিধানিক। লোৱা হ'ব কঠোৰ ব্যৱস্থা। 16টা দললৈ আৰক্ষী আয়ুক্তৰ বিশেষ আইনী জাননী। অসম আৰক্ষীৰ তৰফৰ পৰা 16টা দললৈ জাৰি কৰা হৈছে বিশেষ আইনী জাননী। ইউনাইটেড অপজিশ্যন ফৰামৰ অন্তৰ্গত 16টা দলে 12 মাৰ্চৰ পুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈ আহ্বান কৰা সৰ্বাত্মক হৰতাল সন্দৰ্ভত অসম আৰক্ষীৰ আৰক্ষী আয়ুক্ত কাৰ্যালয়ৰ উপ আৰক্ষী আয়ুক্তৰ পৰা জাৰি কৰা হৈছে এই বিশেষ আইনী জাননী। এই নিৰ্দেশনাটোত স্পষ্টভাৱে কোৱা হৈছে যে আন্দোলন অবৈধ আৰু ইয়াৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব। এই জাননীটোত লিখিছে ইউনাইটেড অপজিশ্যন ফৰামৰ দ্বাৰা প্ৰকাশিত 11 মাৰ্চ 2024 তাৰিখৰ প্ৰেছ বিবৃতিৰ পৰা তলত স্বাক্ষৰকাৰীসকলৰ দৃষ্টিগোচৰ হৈছে যে আপোনালোকৰ সংগঠনে 2024 চনৰ 12 মাৰ্চত পুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈ অসমত সৰ্বাত্মক হৰতালৰ আহ্বান জনাইছে। যিহেতু সৰ্বাত্মক হৰতালৰ ফলত ৰাজ্যখনৰ শান্তিপ্ৰেমী নাগৰিকৰ স্বাভাৱিক জীৱনত ব্যাঘাত জন্মৰ লগতে শান্তি আৰু নিৰাপত্তা ভংগ হোৱাৰ সকলো সম্ভাৱনা আছে। সৰ্বাত্মক হৰতালৰ ফলত পথ অৱৰোধ, দোকান পোহাৰ আৰু অন্যান্য ব্যৱসায়িক প্ৰতিষ্ঠান বলপূৰ্বক বন্ধ, ৰেলৱে NHAIকে ধৰি ৰাজহুৱা আৰু ব্যক্তিগত সম্পত্তিৰ ক্ষতি হোৱাৰ সম্ভাৱনা আছে, যাৰ ফলত অত্যাৱশ্যকীয় সেৱা প্ৰদানত পাখাত জন্মে। তদুপৰি এনেধৰণৰ সৰ্বাত্মক হৰতাল বুলি কোৱাৰ ফলত ঘাইপথ আৰু ৰেলৱে ট্ৰেক অৱৰোধৰ সৃষ্টি হ'ব, যিটো ভাৰতৰ মাননীয় উচ্চতম ন্যায়ালয়, মাননীয় কেৰালা উচ্চ ন্যায়ালয়ৰ লগতে মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বিভিন্ন ৰায়দানৰ দ্বাৰা অবৈধ আৰু অসংবিধানিক বুলি ঘোষণা কৰা হৈছে। এই সন্দৰ্ভত আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰা হৈছে মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ে 19/3/2019 তাৰিখৰ ৰিট আবেদন 7570/2013 গৃহীত কৰা নিৰ্দিষ্ট আদেশৰ প্ৰতি। গতিকে ওপৰৰ কথাখিনি বিবেচনা কৰি তলত স্বাক্ষৰকাৰীয়ে আপোনালোক আৰু আপোনাৰ সংস্থাক উক্ত সৰ্বাত্মক হৰতাল প্ৰত্যাহাৰ কৰি ৰাজ্যখনৰ শান্তি বজাই ৰখাত সহযোগিতা কৰিবলৈ নিৰ্দেশ দিয়ে। যিটো ব্যৰ্থ হলে আপোনাৰ বিৰুদ্ধে আপোনাৰ ব্যক্তিগত ক্ষমতাত আইনী ব্যৱস্থা কৰা হ'ব। তদুপৰি জনাওঁ যে যদি সৰ্বাত্মক হৰতালৰ বাবে ৰেলৱে আৰু ৰাষ্ট্ৰীয় ঘাইপথকে ধৰি ৰাজহুৱা ব্যক্তিগত সম্পত্তিৰ কোনো ক্ষয় ক্ষতি হয় বা যদি কোনো নাগৰিকৰ আঘাত হয় তেন্তে ভাৰতীয় দণ্ডবিধি আৰু ক্ষতি প্ৰতিৰোধকে আইন প্ৰিভেনশ্যন অফ ডেমেজ টু পাব্লিক প্ৰপাৰ্টি এক্ট 1984কে ধৰি বিভিন্ন আইনৰ উপযুক্ত বিধানৰ অধীনত উপযুক্ত আইনী ব্যৱস্থা আপোনাৰ বিৰুদ্ধে আৰম্ভ কৰা হ'ব আৰু ৰাজহুৱা আৰু ব্যক্তিগত সম্পত্তিৰ ক্ষতিৰ মুঠ খৰচ আপোনাৰ আৰু আপোনাৰ সংস্থাৰ পৰা আদায় কৰা হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।